এয়া যে দেখা পাইছে হাড়ি হাড়ি এইবিলাক হৈ গ'ল আপোনাৰ এইটো হৈ গ'ল বাহুবলি গণীৰ সাইজ এফালৰ পৰা দানা দিলে এফালৰ পৰা গৈ দানা পৰিব সেনেকৈ এনেকৈ গৈ থাকে এইবিলাক দিনটোৰ দানা ৰিকুৱাৰমেণ্টটো কিমান দানা দিকাৰ মিনিমাম 13 টনমান লাগে কিমানমান টকা লাগে দানাৰ ইয়াত বিখ্যাত নর্থ ইষ্টৰ বিখ্যাত বাহুবলি কণী বাহুবলি এগ আর আজি আপনার দেখাবলৈ আহিছো এই ফার্মতে আকাশ গগৈ দাই কেনেকৈ কৰিছে বাহুবলি কেনেকৈ অসমত সকলোতে অসমতে ডিস্ট্রিবিউট কৰিছে অসমৰ বাহিৰলৈ পঠাইছে কণী কিমান কণী উৎপাদন হয় এই ভিডিওটো যোগেদি আপোনালোকে গম পাব কি ফিড খুৱায় কেনেকৈ কুকুৰা পোৱালি ডাঙৰ কৰে কত ৰাখে গোটেই ডিটেইল বাহুবলি ফার্মিংৰ গোটেই ডিটেইলস লেয়াৰ ফার্মিংৰ ডিটেইলস আপোনালোকে ভিডিওটোৰ গম পাব কিমান কুকুৰা পুহিছে বলক আমি ভিতৰলৈ সোমাই যাওঁ ভিতৰলৈ সোমাই যাবলৈ হলে প্ৰথমতে এখন আছে ডাঙৰ গেট এই গেটখনৰ পৰা এনেকৈ সোমাই গৈ আমি ভিডিওটো আৰম্ভ কৰিম আৰু এইফালৰ পাছক এইফালে প্ৰথম ছিকিউৰিটি দাদা এজন আছে দাদা স্বাগতম আৰু এইফালৰ পৰা সেনেকৈ যাওঁ আমি চ' বলক এতিয়া বাহুবলি ফাৰ্মৰ ভিতৰলৈ গৈ থাকোঁ আৰু প্ৰথম যিকোনো ফাৰ্মত অহাৰ আগতে প্ৰথম হৈ গ'ল এয়া পটাছ পানীয়ে ভৰিটো ডুবাব লাগিব এয়া দেখিছে মই পটাছ পানীয়ে ভৰি ডুবাই দিলোঁ আৰু ইয়াৰ মাজেদি এইটো ফগাৰ হয় ইয়াৰ মাজেদি যাব লাগিব এইফালে এনেকৈ গ'লোঁ এইফালে দি আকৌ মই ঘূৰি আহিলোঁ হৈ গ'ল এয়া হৈ গ'ল ডিফগিং হৈ গ'ল চ' এয়া যে দেখা পাইছে শাৰী শাৰী এইবিলাক হৈ গ'ল আপোনাৰ লেয়াৰ মানে য'ত কণী পাৰিবলৈ পেনবিলাক থাকে এইবিলাক দেখিছে গোটেই কুকুৰা আছে ফ্ৰেনুকা তেওঁলোকৰ পাঁচটা আছে ইয়াতে 12,000 ইনষ্টল কেপাচিটি মানে টোটেল 60,000 ইয়াত 60,000 আছে আৰু আহি পাই গ'লোহি ফাৰ্মৰ ভিতৰত আৰু এইফালে আকাশজ্যোতি গগৈ আপোনাৰ স্বাগতম জনাইছোঁ আপোনাৰ ইয়াত আহিম বুলি সঁচাকৈ এটা সপোন আছিলে আপোনাৰ ফাৰ্মখন চোৱা যিহেতু ময়ো ফাৰ্মিং লাইনত জড়িত হৈ আছোঁ হয় আহি দেখুৱাবলৈ সঁচাকৈ ভাল লাগে হয় প্ৰথম অকণমান জানো কেনেকৈ আপোনাৰ ইয়াতে ইনষ্টল কেপাচিটি কিমান দুখন ফাৰ্ম আছে আপোনাৰ ইনষ্টল কেপাচিটি ইয়াতে কিমান ইয়াত আমাৰ প্ৰায় 60,000 বাৰশ ফাৰ্ম হয় এখন আমাৰ প্ৰথম অৱস্থাত যেতিয়া আহে ফাৰ্মখিনি তাতে আমি আমি বৰ্ডিং হাউচত বৰ্ডিং হাউচত ৰাখে হয় বৰ্ডিং হাউচত প্ৰায় 7 সপ্তাহমান ৰাখোঁ 7 উইকছমান ৰাখোঁ তাৰপৰা আমাৰ গ্ৰয়িং গোৱাৰলৈ আমি চেফ কৰোঁ সেইটো তাত 10 উইকছমান ৰাখোঁ 10 উইকছমান ৰাখে হয় আপোনালোকে যিটো চিকেনৰ কৰি আছে সেইটো স্পেচিফিকেশ্যনটো কি এইটো ভেংকিজৰ BV300 কৰোঁ আমি BV300 আৰু BV380ৰ মাজত প্ৰডাকশ্যন কোনটোত কেনেকুৱা ধৰি লওক আপুনি গম পাই BV380 প্ৰডাকশ্যনটো BV300তকৈ অকণমান কম হয় যিহেতু বাছটো অকণমান ডাঙৰো হয় আৰু সেইটো ব্ৰাউন এগ হয় গতিকে BV300 অকণমান প্ৰডাকশ্যন বেছি BV300 অকণমান বেছি কিমান এজনী কুকুৰাৰ কিমান এনেই লাইফ চাইকেল বুলি মানে আমি সিহঁতি যেতিয়া 20 সপ্তাহৰ পিছৰ পৰা এৰাউণ্ড 6 উইকছ মানে 6 মাহমানৰ পৰা প্ৰডাকশ্যন ষ্টাৰ্ট ভালকৈ হয় প্ৰডাকশ্যন তেতিয়াৰ পৰা আমি ডেইলি এটাকৈ পাব লাগে আৰু যেতিয়া আৰু মানে অলমষ্ট 6 মাহ মানে 24 উইকছমানৰ পৰা পাব লাগে এৰাউণ্ড 80 উইকছমানলৈকে ভাল প্ৰডাকশ্যন আহে এডিকশ্যনৰ পৰা আকৌ ডিক্লাইন হয় প্ৰডাকশ্যনটো গতিকে সেইটো ডিপেণ্ড কৰে ফাৰ্মখন কেতিয়া কালিং কৰে কেতিয়ালৈকে এতিয়া ধৰি লওক যিখিনি এই 6 কিলো যিখিনি ধৰি লওক আপুনি এটা এজৰ পিছত সেইখিনি আপোনালোকে আকৌ ৰিপ্লেচ কৰে হয় সেইখিনি আকৌ মিট হিচাপৰ পাৰ্পজত বিক্ৰী হৈ যায় নে কি কৰিব সেইখিনি মিট হিচাপত লৈ যায় আমাৰ পাৰ্টি কিছুমান আছে তেওঁলোকে লৈ যায় আৰু এই যিটো মেইন চেলেঞ্জ ইয়াতে ধৰি লওক সেইটো বেমাৰটো মেইনলি আপুনি যদি কোনোবাই ধৰি লওক এতিয়া সৰুকৈ আৰম্ভ কৰিছে আপোনালোকে বহুত ডাঙৰকৈ কৈছে কোনোবাই যদি সৰুকৈ আৰম্ভ কৰে চাজেশ্যন কিবা যে ধৰি লওক কেনেকৈ যাব লাগিব কি কৰিব লাগিব মেইন বেমাৰটো কি আপুনি যিটো দেখি আছে কৰি থকাৰ মেইন বেমাৰ ইয়াৰ মেইন হাৰ্ডল হৈছে প্ৰথম কথা হৈছে এই প্ৰথম 4-5 মাহ যিটো পোৱালিখিনি ভেকচিন চেকচিন দি ডাঙৰ কৰাটো তাৰপিছতে তাৰপিছত আকৌ লেয়িং ষ্টেজতো যিবোৰ লেয়িং ষ্টেজত ইয়াৰ পোৱালিখিনি মানে যিখিনি বাৰ্ডছখিনি লেয়িং ষ্টেজৰ পৰা মেইন আচলতে আৰু এটা চেলেঞ্জ আছে ইয়াৰ যিটো টেম্পাৰেচাৰ গৰমৰ কাৰণে প্ৰব্লেম আছে গৰমৰ দিনকেইটাত খুব প্ৰব্লেম পোৱা যায় আৰু বাকী যিখিনি ইয়াৰ অভাৰঅল প্ৰিকচনাৰী মেজাৰ মানে ভেকচিন চেকচিন দিয়া বা বাকীখিনি সেইখিনি ভালকৈ কৰি থাকিব লাগিব আৰু বায়' চিকিউৰিটিটো খুব খুব টাইটলি মনিটৰ কৰিব লাগে আমি দেখিছোঁ আমি আহোঁতে বহুত বায়' চিকিউৰিটি ৱাইজ মানে গোটেই টাইটলি আমি হেৰি কৰোঁ আমি শ্বেডৰ ওপৰতো আমি বেলেগ মানুহকতো যাব নিদিওঁ মই নিজে নাযাওঁ আমি নিজেও নাযাওঁ গোটেইখিনি গতিকে হয় এটাত আপোনাৰ 12,000 প্ৰায় 12,000 মানে টোটেল এতিয়া আপোনাৰ 2খন মিলাই 1,00,000 প্ৰডাকশ্যন আহে 1,00,000 ওচৰা ওচৰি প্ৰডাকশ্যন আহে ফিড মিল আপোনাৰ ইয়াতে মোৰ নিজৰ ফিড মিল আপুনি ধৰি লওক ৰ মেটেৰিয়েলটো ক'ৰ পৰা আনে ফিড মিলৰ ফিড মিলৰ ৰ মেটেৰিয়েল কিছুমান যিটো মেইন মাকৈটোতো আজিকালি অসমতে পোৱা যায় বাৰুবিটে ফালৰ পৰা আহে আৰু মাকৈটোৰ কাৰণে মই চেষ্টাই কৰি আছোঁ লাষ্ট 2 বছৰমানৰ পৰা যোৰহাট আৰু 1খন ডিষ্ট্ৰিক্টত কৰিবলৈ মানুহে যাতে কৰে নেকি কৰিবলৈ মানে কৈ আছোঁ চবকে কিন্তু এতিয়ালৈকে কৰা নাই
ভালকে কিন্তু হয় এই ধৰক গুন্ধ মানে বহেছে বয়লাৰ ফাৰ্ম বুলি কৈছে দেই প্ৰথম বয়লাৰ আমাৰ হসৰছ গাঁও অঞ্চল দেখা যায় বয়লাৰ ফাৰ্মখন থাকে বয়লাৰ ফাৰ্ম ওচৰতে যাব নোৱাৰে কিন্তু আজি এতিয়া মই আপোনাৰ ইয়াতে 12,000 ইয়াতে 12,000 24,000 টিকেটৰ মাত্ৰ 60,000 টোটেল 60,000 এইখিনি অঞ্চলত কৈছো মই 24,000 ভিতৰত আছো কিন্তু অকনো গুন্ধ নাই হয় কেনেকে পচিবল হয় কি কৰে না আমি এটো যেটো লিটাৰটোক আমি প্ৰায় এটাক ড্ৰাই কৰি ৰাখিবলৈ চাওঁ ৱেষ্টটো মানে সিহঁতৰ প্ৰস্ৰাৱ মানে যিটো ইউৰিন আৰু হেৰিটো একেলগে আহে তেওঁলোকৰ গতিকে সেইটোত সাধাৰণতে গৰমৰ দিনত অলপ অকণমান শ্লাইটলি গোন্ধ এটা থাকে কিন্তু ইয়াক আমি ড্ৰাই কৰি ৰাখিব চাওঁ যিমানে পানী চানী পৰিব নিদিওঁ বা অভাৰঅল ড্ৰাই হৈ থাকে যাতে আৰু কিছুমান আমি অৰ্গেনিক কিছুমান হেৰিও কৰোঁ ইয়াত যাতে আমি হেৰি কৰোঁ যাতে ড্ৰাই হৈ থাকে গোটেইখিনি লিটাৰটো আপোনালোকে কিবা অঁ লিটাৰটো আমি ঠন ধৰা নাম দি এটা বায়' ফাৰ্টিলাইজাৰ কৰিছোঁ মই দেখিছোঁ সেইটো বিষয়তে সেইটো আপুনি চেল কৰে ন সেইটো অঁ সেইটো চেল কৰিছোঁ বাগানবোৰে খুব আপোনালোকৰ সেইফালৰ বাগান যিখিনি নামৰূপ নাহৰগুটি আৰু কেইবাখনো ডাঙৰ ডাঙৰ বাগানে আমাৰ পৰা নিয়ে এইটো ক'ত ইয়াৰ ইণ্ডাষ্ট্ৰীটো ইয়াৰ ইণ্ডাষ্ট্ৰীটো আমাৰ জালুকনীবাৰীত আছে জালুকনী জালুকনীবাৰীলৈ আমি গোটেইবোৰ ইয়াত যেতিয়া এটা বেচ এইটো বেচ হয় শেষ হ'ব আজি অলপ দিনৰ পিছত এই বেচটো যেতিয়া শেষ হ'ব এই বেচটো শেষ হোৱাৰ পিছত আমি গোটেই গোবৰ গোটেই ৱেষ্টটো আমি লৈ যাম ইয়াত মোটামুটি 250-300 টন ৱেষ্ট আছে তলত গোটেইখিনি আমি এইবোৰ নিওঁতে আমাক বহুত টাইম লাগে প্ৰায় 10 দিনৰ ওপৰত লাগে প্ৰায় মানুহ মেন পাৱাৰো বহুত লাগে এইবোৰ আমি তালৈ লৈ যাম তাত আমি পুৰা ড্ৰাই কৰি ৰাখোঁ ডাঙৰ ছেট আছে আমাৰ এনেকুৱা এনেকুৱা ডাঙৰ ছেটেই আছে পুৰা খোলা ছেট আছে আমি তাত ড্ৰাই কৰি দিওঁ গোটেইখিনি ৰাখি দিওঁ ষ্টক কৰি তো সেইখিনি আমি টাইম ড্ৰাই কৰি আমি বস্তাত ভৰাই ভৰাই আমি দি থাকোঁ ইয়াৰ হেৰিটো খুব ভাল ইয়াৰ যিটো মানে যিহেতু বায়' ফাৰ্টিলাইজাৰ হয় এক নম্বৰ কোনো কেমিকেল হেৰি নাই কম্পজিচন অৰ্গেনিক অৰ্গেনিক মানে বহুতে অৰ্গেনিক বুলিয়েই ইউজ কৰে কিন্তু আমি অৰ্গেনিক বুলি ক্লেইম নকৰোঁ কাৰণ বহুতে কেতিয়াবা কুৱেশ্যন কৰি দিয়ে যে আপোনালোকে এইটো বাৰ্ডছখিনি কেতিয়াবা কেতিয়াবা ভেকচিন বা ইনজেকশ্যনো দিয়ে অৰ্গেনিক কেনেকৈ হ'ব ঠিক আছে সেইটো কাৰণে আমি বায় ফাৰ্টিলাইজাৰ বুলিয়ে কওঁ ইয়াক কিন্তু একচুৱেলি আচলতে যদি গৰুকো তেনেকৈ বহুত গৰুকো তেনেকৈ ইনজেকশ্যন দিয়া হয় দৰৱ খোৱা হয় গতিকে গৰু গোবৰটো অৰ্গেনিকে হয় মোটামুটি গতিকে আজিকালি তেনেকুৱাটো একো বস্তুৱে নাই যিটো একো তেনেকুৱা অকণমান অকণমান আহেই গতিকে সেইকাৰণে কিন্তু তথাপিতো আমি সেই কণ্ট্ৰভাৰ্চিলৈ যোৱাই নাই বায় ফাৰ্টিলাইজাৰ বুলিয়ে কওঁ আৰু ইয়াৰ বেচিকেলি কি হয় ইয়াৰ অসমৰ মাটিবোৰ আচলতে এচিডিক হয়তো এচিডিক হোৱাৰ কাৰণে অসমৰ মাটিত মিনাৰেলছটো কম থাকে মিনাৰেলছটো কম কাৰণে আমাৰ বাৰ্ডছবোৰক আচলতে মুৰ্গীবোৰক যিবোৰ লেয়াৰ মুৰ্গীবোৰক যথেষ্ট ভিটামিন দিয়া হয় ভিটামিন চি ডি ই এডভান্স ভিটামিন D3 আমি দিওঁ তেনেকৈ গোটেই ভিটামিন চি যেতিয়া মিনাৰেলছখিনি দিওঁ মিনাৰেলছখিনি দিওঁতে এই কণীটোতো যিহেতু যিমান খায় তাৰ আধা মোটামুটি কণীটোত গুচি যায় আধাখিনি ৱেষ্টত যায় ৱেষ্ট কিন্তু ভিটামিনছ থাকে মিনাৰেলছ থাকে চ' সেইটো কাৰণে মাটিৰ কাৰণে সেইটো খুব ভাল হয় চাওক 500 বাৰ্ডছটো কৰিলে যিয়ে যিজনে কৰে তেওঁ বা তেওঁৰ নিজৰ ফেমিলিয়ে নিজে লাগিব লাগিব তেওঁলোকে বাহিৰৰ মানুহ যদি আনি কাম কৰাওঁ বুলি ভাবে ছাকচেছফুল নহ'ব তেওঁলোকে নিজেই যদি কৰে মাহেকত 10-12,000 টকাতে ইনকম কৰি থাকিব পাৰিব যদি চব নৰ্মছ ফ'ল' কৰি ভালকৈ কৰে চব মেডিচিন দিব চব ভাল যিখিনি মানে ভিটামিন চিটামিনছখিনি যিখিনি খুৱাব বা অভাৰঅল তেওঁলোকে এটা বায়'ছিকিউৰিটি নৰ্মছো ফ'ল' কৰিব চব টাইমত খানা দিব লাগিব এতিয়া আমাৰ ইয়াত ৰাতিপুৱা 4টা বজাত দানা দিয়া হয় কিন্তু সেইটো আমি 4টা বজাৰ ঠাইত আমি 5টা বজাত মানুহক দিবলৈ নিদিওঁ 4টা মানে 4টাতে কিন্তু কোনোবাই যদি হয় বোলে গাঁওবোৰত কি কৰে আৰু পোহে পুহি পিনে আজি দিলে 4টাত কাইলৈ 5টাত কাইলৈ 6টাত বোলে আজি বিহু আছে বোলে আজি নিদিলে দানাটো এই মানুহে নাই দিবলৈ থাকি গ'ল গতিকে সেই বস্তুটোৰ কাৰণে মানে এইটো বস্তুটো চিৰিয়াছলি কৰিব লাগিব মানে একদম ইণ্ডাষ্ট্ৰীৰ নিচিনাকৈ যে নাই মানে মই কৰিবই লাগিব মানে যেনেকৈ ধৰক আমাৰ মানুহ কি হয় আমাৰ মানুহ সাধাৰণতে এই ফাৰ্মিং বা এনেকুৱা ধৰণৰ সেইবোৰত কি কৰে চাকৰি এটা যেতিয়া কৰিব ক'ৰবাত ইণ্ডাষ্ট্ৰীত তাত যেতিয়া 7টা বজাত যাবলৈ তাত 7টাতে যাব কিন্তু নিজৰ এনেকুৱা ফাৰ্মিং নিচিনা জেগাত আজি যদি মানে সেয়া অলপ দিন প্ৰথমতে উৎসাহটো থাকে এই এমাহ মানৰ পিছত উৎসাহটো নাইকিয়া হৈ যায় তাৰমানে উৎসাহটো নাইকিয়া হোৱাৰ পিছত আৰু দানা কেতিয়াবা যদি 5টা বজাৰ টাইম আছে কেতিয়া 6টা হ'ব 7টা হ'ব 7টা হ'ব তেনেকৈ তেনেকৈ দিনে হৈ উঠে গতিকে সেইকাৰণে ৰিজাল্ট নাপায় গ'ল প্ৰডাকশ্যন চেঞ্জ হয় ৰিজাল্ট নাপায় গৈ বেয়া হয় চ' সেইটোৱে কথাটো আচলতে চ' ছাকচেছফুল মানে কি আৰু সেইটোৱে ডিপেণ্ড কৰে 500 যিহেতু বাৰ্ডছত ইনভেষ্টমেণ্টো কম হ'ব গতিকে তেওঁৰ আক্ষেপ একো নাথাকে তাত যদি 10-10,000 টকাও ইনকম কৰিব পাৰে তেওঁলোকৰ মানুহ এঘৰে বা মানুহজনে বা তেওঁৰ ৱাইফ আৰু তেওঁ মিলি একেলগে বা ফেমিলিটো মিলি গতিকে ভাল এটা ইনকম আৰু যে আমাৰ অসমত ডিমাণ্ড আপুনি কিমানমান কণীৰ ডিমাণ্ড অসমত আৰু আপুনি অকলে সেইটো ফুলফিল কৰিব পাৰিবনে নে আৰু এনেকুৱা 10খন হ'লেও চাগে ফুলফিল নহ'ব ফাৰ্মটোতো লাগিবই প্ৰথম কথা কণীৰ ৰিকুৱাৰমেণ্টটো আছেই একচুৱেলি এতিয়া আমিও ভালকৈ ধৰিব নোৱাৰোঁ কিমান ৰিকুৱাৰমেণ্ট আমাৰ কিন্তু তথাপিতো 25-30 লাখমানটো লাগে মোৰ ডেইলি মোৰ মই জনা মতে আৰু আপুনি 1 লাখে প্ৰডাকশ্যন আপুনি কৰিছে আৰু তেনেকুৱা ধৰি আৰু তেনেকুৱা আছে কেইবাখনো আছে তেনেকুৱা হৈছে আজিকালি আৰু তেনেকুৱা হওক আৰু হওক মানে সেইটোৱে উদ্দেশ্য সঁচাকৈ আজি আপোনাক পাই মানে ভাল লাগিছে আৰু হাজাৰো আমি কৰিলোঁ ভিডিঅ' এটা খালোঁ হয় তাতো কৰিলোঁ আৰু আপুনি এনেদৰে আগুৱাই যাওক আহক আৰু এয়া কামনা থাকিলে থেংক ইউ আৰু ধন্যবাদ আৰু এই ফাৰ্মতে মানে থাকিবলৈ এইটো ধৰি লওক এটা
শ্বেড আছে, এই শ্বেডৰ তলতে থাকিবলৈ ৰুম, সকলো ৰুম ইয়াতে আছে ধুনীয়াকৈ। চক আৰু কি ধুনীয়াকৈ ফিডিং, অট'মেটিক চিষ্টেমত ফিডিং হয়। এইফালে আপোনাৰ গ'ল, চক মই দেখাই দিছোঁ, অট'মেটিক এইফালৰ পৰা দানা দি দিলে এইফালৰ পৰা গৈ দানা পৰিব, সেনেকৈ এনেকৈ গৈ থাকে, এইবিলাক অট'মেটিক ফিডিং হৈ থাকে সেইফালে আৰু এইফালে এনেকৈ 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 গৈ আছে। মই আপোনাৰ জাষ্ট ফাৰ্মখনৰ এটা লুকছ দি দিছোঁ, কেনেকৈ আছে কি আছে, আৰু মাজত এইবিলাক খেতিও কৰিছে, এয়া দেখিছে। সঁচাকৈ এনেকুৱা এখন ফাৰ্ম দেখাবলৈ পালে মনটো ভাল লাগি যায়, মানে কেলে নিজেও জড়িত হৈ আছোঁ ন এই ফাৰ্মিং ছেক্টৰত, আৰু ফাৰ্ম দেখাবলৈ পালে সঁচাকৈ ভাল লাগে। আজি ভিডিঅ'টো মানে মজা হৈছে, আৰু ইয়াত একচুৱেলি তেওঁলোকে নৰ্মছৰ মতে ভিতৰলৈ যাব নিদিয়ে, কাৰণ কিয় বায়ো ছিকিউৰিটি মেজাৰ থাকে, আপোনালোকক গম পাইছেই। আৰু এয়া ইখন ফাৰ্মৰ পৰা মানে ইয়াত আহি একেলগে গুদামটো, এয়া ফালে আছে দেউতা, দেউতা স্বাগতম জনাইছোঁ। হয়, গুদামটো ইয়াতে একেলগে আছে ন, একেলগে গুদামটো হয়, ইয়াত ষ্টক কৰিছে ইখন ফাৰ্মৰ প্ৰডাক্ট আনি পিনি গোটেই ইয়াত কণী, গোটেই কেছ কেছ কণী ইয়াত ষ্টক কৰিছে, আৰু ইয়াৰ পৰাই যায়গৈ মাৰ্কেটত। চ' এয়া দেখিছে এইবিলাক কণীবিলাক কিমান ডাঙৰ ডাঙৰ, মই আপোনাক অকণমান দেখাই দিওঁ। বাহুবলী কণী আহিছোঁ, এতিয়া বাহুবলী কণীৰ চাইজ চাওক আপোনালোকে, এইটো হৈ গ'ল বাহুবলী কণীৰ চাইজ, ডাবল, এইটো ডাবল এগ, আৰু এইটো দুটা যিটো আপোনাৰ হেৰি থাকে ইয়কটো, আৰু ছিংগল এগৰ, ছিংগল ইয়কৰ এইটো, এইটো এতিয়া দেখিছে এয়া এইখন আমাৰ হেৰি হয়, এইটো আমি যিটো ফিড আমি ইয়াত বনাওঁ অট'মেটিক, ইয়াত বনাওঁ, ইয়াত বনাই এইটো ফিডটো বনাৰ পিছত অট'মেটিকলি আমি তাত চাইলত লোড কৰোঁ, চাইলৰ পৰা এখনত আমি মটৰ দি পিনি আমি অট'মেটিক লোড কৰাওঁ, ফুল এখন লোড কৰি প্ৰায় 7 টন ইয়াত দানা যোৰা হয়, সেই 7 টন দানা আমি ডেইলি এখন জালুকনী যিখন তালে নিব লাগে তাত তাত লোড কৰোঁ। এতিয়া আপোনাৰ দিনটোৰ দানা ৰিকুৱাৰমেণ্টটো কিমান? দানা দিকৰ মিনিমাম 13 টন মান লাগে, 13 টন 13 টন মানে যদি মই পইচা হিচাপত কওঁ কিমানমান টকা লাগে দানাৰ ইয়াত? এতিয়া 13,000 কেজি, 1 কেজিত যদি মই 35 টকাকৈ লওঁ, 13,000 × 35 বা 36-37 টকা বুলি ধৰোঁ, প্ৰায় 5,85,000 ইয়াতে আপুনি কিমানজন মানুহ সংস্থাপন কৰে, দুইটা মিলাই পিনি আপোনাৰ টোটেল আপোনাৰ এমপ্লয়ী 100 বাহুবলীত, অকল বাহুবলীত 100 এমপ্লয়ী, আৰু বাকী যিখিনি ডিষ্ট্ৰিবিউচন চেনেল বা ৰিটেইল চেনেলবোৰ আছে সেইখিনিতো কৰি আছে, সেইখিনি 200 ওপৰত আছে, সেইখিনি আছে মানে ডাইৰেক্টলি ইয়াতে 100 জন এমপ্লয়ী দুইখন ফাৰ্ম মিলাই, চব ওচৰৰ মানুহ গোটেইখিনি, চব গাঁৱৰ মানুহ, গাঁৱৰ মানুহ। ভিডিঅ' কৰোঁতে কৰোঁতে ৰাতিয়ে হ'ল, আৰম্ভ কৰিছিলোঁ ভিডিঅ'টো ইয়াৰ পৰা আৰু শেষ কৰিছোঁ ইয়াৰ পৰাই বাহুবলী ফাৰ্মৰ পৰা। চ' ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পালে, ভাবিছে যে কিবা এটা শিকিব লগা আছে ভিডিঅ'টোৰ পৰা, আপোনালোকে ডেফিনেটলি শ্বেয়াৰ এটা কৰিব। ধন্যবাদ, থেংক ইউ, বাই বাই।